হাই ফ্ৰেণ্ডছ মই ৰবল আপোনালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল প্ৰজ্ঞালৈ যেটো বাজেট সেগমেন্ট স্টাৰ্ট কৰিছিলো আমি সেই বাজেট সেগমেন্টৰ আজি 2 নম্বৰ পাৰ্ট এই 2 নম্বৰ পাৰ্টত আমি কিছুমান মোবাইল লৈ আইছো এটো 20000 নৰ ভিতৰত বা 20000 ওচৰে পাজৰে থাকিব আপোনাক যদি হে এটা 25 বা 20000 ৰ ভিতৰত আপোনাক এটা মোবাইল প্ৰয়োজন হৈছে তেতিয়া হলে আমাৰ এই ভিডিওটো চাই আপোনালোকৰ এটা বেনিফিট হ'ব আপুনি কোনটো মোবাইল বেছি ভাল হয় বা ইয়াৰে কি আছে হেতু আপুনি লোকে জানিব পাৰিব যদি আপুনি এটা 20000 মানৰ ভিতৰত মোবাইল লম বুলি ভাবিছে আপোনাৰ কাৰণে বেষ্ট চয়েস কোনটো হ'ব আপুনি ইয়াৰ মাজত এই আমাৰ ভিডিওটো শেষলৈ চোৱাৰ কাৰণে ইয়াৰে আপোনালোকে এটা সামগ্ৰ ধাৰণা উলাই ল'ব পাৰিব যে কোনটো মোবাইল আপুনি ল'ব বলক আমি প্ৰথম মোবাইল এই সিৰিজটোৰ প্ৰথম মোবাইলটো লবলৈ যাও প্ৰথম মোবাইলটো হৈছে Redmi Note 10 প্ৰথম যেটো মোবাইল হয় হেতু Redmi Note 10 গটিকে আপুনি এটো ল'ব পাৰে ইয়াতে আছে 120 Hz refresh rate ইয়াৰে যেটো ডিসপ্লে সাইজ হয় 6.67 ইঞ্চি হয় 6GB RAM और 128GB স্টোরেজ আছে ইয়াত 108 মেগাপিক্সেলৰ ফ্ৰন্ট ফেসিং ক্যামেৰা আছে ফ্ৰন্ট ক্যামেৰা এটো কোৱাড ক্যামেৰা হয় তাৰ ওপৰ ইয়াতে AMOLED ডিসপ্লে আছে ডিসপ্লে ফালৰ পৰা এটো AMOLED ডিসপ্লে আৰু ইয়াতে Snapdragon 730G প্ৰসেসৰ আছে এটো আপুনি 20000 মানৰ ভিতৰত পাই যাব এই Redmi ফালৰ পৰা এটা বেষ্ট মোবাইল হয় গটিকে আপুনি এটো ফোন ল'ব পাৰে Next, আমি Samsungৰ ফলো পাছ যদি চাও Samsungৰ Galaxy F62 আছে এটো এটা আপোনাৰ 20000 মান টকাৰ ভিতৰতে পাই যাব ইয়াতে 128GB ৰিফ্ৰেছ আছে ইয়াৰ ওয়েট যেটো আছে 218 গ্ৰাম এটো এটা হেভি ফোন হয় অলপমান হেভি গতিকে ইয়াৰে যেটো 2.4 GHz আছে ইয়াত ক্লক স্পিড তাৰপৰ ইয়াতে ফুল অন স্পিডি আপোনালোকে এটো এটা বেষ্ট মোবাইল হয় এটা নক সিকিউৰিটি পাব আপোনালোকে Samsungৰ ফলৰ পৰা এটা সবতছে বৃহত্তম সিকিউৰিটি আছে নক সিকিউৰিটি কিন্তু বাকি ধৰক আপুনি Realme বা MI বা আপুনি ধৰক অন্য যিবিলাক মোবাইল আছে এটো নক সিকিউৰিটি নাপায় কিন্তু Samsungৰ কিছুমান মোবাইলত ইয়াত নক সিকিউৰিটি দিছে এটো আপুনি Android 11 ত বেষ্ট অপাৰেটিং সিস্টেম পাব তাৰপৰ One UI পাব ইয়াত এটো প্ৰাইস আছে 18000 মান প্ৰাইস আছে গতিকে এটো আপুনি যদি Samsungৰ ফালে যাব বিচাৰে তেতিয়া হলে Samsung Galaxy F62 এটো আপুনি ল'ব পাৰে Next আৰু এটা মোবাইল আছে Motorola G60 এটো মোবাইল আপুনি 20000 মানৰ ভিতৰত পাই যাব গটিকে এটোত আছে Android 11 পাব ইয়াত 4GB 4G হয় এটো ফোন কিন্তু 5G নহয় এটো যদি আপুনি 4G ল'ব বিচাৰে এটো ডুৱেল সিম সাপোৰ্ট কৰিব প্লাস তাৰ উপৰি ইয়াতে Qualcomm 732G প্ৰসেসৰ আছে ইয়াত এটো প্ৰাইস আছে প্লাস 19300 মানৰ ভিতৰত এটো আপোনালোকে পাই যাব Next আৰু আমি আমাৰ ফালৰ পৰা আৰু এটা মোবাইল আছে Mi 10i বুলি 5G ফোন হয় এটো গতিকে এটো ফোন আপোনালোকৰ কাৰণে চয়েসেবল হ'ব এটো বুট আছে Snapdragon 750G প্ৰসেসৰ 1080 মেগাপিক্সেলৰ ক্যামেৰা আছে তাৰ প্লাস তাৰ ওপৰ ইয়াত আছে 8 মেগাপিক্সেল 2 মেগাপিক্সেল প্লাস 2 মেগাপিক্সেল সাইডা ক্যামেৰা আছে
ইয়াতে 4820 mAh বেটাৰী আছে Android 10 পাব ইয়াত এটো আপগ্ৰেড হ'ব এতিয়া Android 11 লৈকে প্লাস তারপরে MI UI 12 আছে ইয়াত ফ্ৰন্ট যেটো ক্যামেৰা হয় হেতু 16 মেগাপিক্সেলৰ ক্যামেৰা আছে গতিকে আপুনি যদি এটা নতুন মোবাইল আমাৰ ফালৰ পৰা লম বুলি ভাবিছে 20000 মান ৰাজৰ ভিতৰত গতিকে আপুনি এইটো মোবাইলৰ ফালে যাব পাৰে और नेक्स्ट आरो এটা মোবাইল আমি লৈছো হেতু হৈছে IQ Z3 মোবাইল এটো এটা IQ ফলৰ পৰা মোবাইল হয় গতিকে আপুনি এটো মোবাইল গেমিংৰ ক্ষেত্ৰত যদি লব বিচাৰে তেতিয়া হলে আপোনাক যদি গেমিংৰ কাৰণে এটা ফোন প্ৰয়োজন হৈছে তেতিয়া হলে আপুনি IQ Z3 ফালে যাব পাৰে এটো এটা গেমিং ফোন হয় ইয়াতে আছে 768GB প্ৰচেছৰ আছে Snapdragon 768GB প্ৰচেছৰ আছে এটো এটা গেমিং প্ৰচেছৰ ইয়াতে আপোনালোকে কুইক চাৰ্জ পাব 55 ওয়াটৰ ফাষ্ট চাৰ্জিং পাব ইয়াত তারপরে ইয়াত Android 11 50 OS ৰ আন্ডাৰত চলিব এটো তারপরে ইয়াত আছে 64 মেগাপিক্সেলৰ ক্যামেৰা অটো ফোকাস আৰু তারপরে ইয়াত আছে 120 Hz ৰিফ্ৰেছ ৰেট আছে ইয়াত সেলফি ক্যামেৰা 16 মেগাপিক্সেলৰ সেলফি ক্যামেৰা পাব বাকি যিবিলাক মোবাইল আছে তাতকৈ ইটো বেটাৰ মোবাইল হয় ভাল হয় আপুনি বেটাৰী ফলৰ পৰা যদি ল চাই এটো আছে 4400 mAh বেটাৰী আছে ইয়াত ওয়েট আছে 186 গ্ৰাম গতিকে মোবাইলটো ইমান এটা হেভি নহয় আমি এই বাজেট সেগমেন্টটো আৰু ভৱিষ্যতে এইটো সিৰিজ আমি লৈ আপোনাক ইয়াৰে আৰু বহুত মোবাইল আছে আমাৰ লিষ্টত গতিকে আমি নেক্সট অহা ভিডিঅত বাজেট সেগমেন্টৰ কিছুমান আৰু ফ্লেগশিপ লেভেলৰ কিছুমান ফোন লৈ আহিম গতিকে আপুনি যদি এনেকুৱা ইনফৰমেটিভ ভিডিঅ আৰু চাব বিচাৰে তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি আপুনি নতুনকৈ আহিছে বা নতুনকৈ ভিডিঅ চোৱা ষ্টাৰ্ট কৰিছে ভিডিঅটো শেষলৈ চোৱাৰ কাৰণে ধন্যবাদ জয় অসম